বিধায়ক সুশান্ত বৰগোহাঁইৰ বিৰুদ্ধে প্ৰতিবাদ ৰাইজৰ মিছা প্ৰতিশ্ৰুতি দিয়াত বিধায়ক সুশান্ত বৰগোহাঁই মুদ্ৰাবাদ্ধনী। পথ নিৰ্মাণ নকৰিলে ভূত বৰ্জনৰ হুংকাৰ বৰবাম গাঁও পঞ্চায়তৰ 1 নং ৱাৰ্ডৰ বৰপিয়াল হাবি গাঁৱৰ ৰাইজৰ। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰাৰ্থনা কৰি চৰকাৰলৈ আহ্বান কৰিলে পথ নিৰ্মাণ কৰিবলৈ। থাওৰা বিধানসভা সমষ্টিৰ বকতা বৰবাম গাঁও পঞ্চায়তৰ 1 নং ৱাৰ্ডৰ বৰপিয়াল হাবি গাঁৱত প্ৰায় 10 লাখ টকাৰ ব্যয়েৰে 2020-21 বৰ্ষৰ তদন্তাধীন বিধায়ক কুশল দুৱৰী বিধায়ক পুঁজি পকীপথ নিৰ্মাণ কৰিবলৈ ধন আবণ্টন হৈছিল যদিও আজি পৰ্যন্ত পথৰ কাম সম্পূৰ্ণ নহ'ল। কেইবা শতাধিক পৰিয়ালে বৰপিয়াল হাবি গাঁৱৰ পথে দৈনিক বিভিন্ন কামৰ বাবে বছৰ বছৰ ধৰি জমৰ যন্ত্ৰণা ভোগ কৰি আহিছে যদিও আজি পৰ্যন্ত কোনোধৰণৰ সুফল লাভ নকৰাত এইদৰে ওলাই আহি ক্ষোভ উজাৰে বিধায়ক সুশান্ত বৰগোহাঁইৰ বিৰুদ্ধে। তদন্তাধীন বিধায়ক কুশল দুৱৰীৰ বিধায়ক পুঁজিৰ দ্বাৰা 2020-21 নিৰ্বাচনৰ পূৰ্বে প্ৰায় 10 লাখ টকাৰ ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা পথটো মাত্ৰ কেইগাড়ীমান শিল পেলাই কাম সামৰি বাকী ধন ক'ত গ'ল বুলি ৰাইজে অভিযোগ উত্থাপন কৰি তদন্তৰ দাবী কৰে। ইফালে বৰপিয়াল হাবি গাঁৱৰ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰাৰ্থনা কৰি ৰাজ্যৰ মুখ্যমন্ত্ৰীক পথ নিৰ্মাণ কৰিবলৈ আহ্বান জনায়। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। সমস্যা হৈছে, ল'ৰা ছোৱালী স্কুল যাবলৈ দিগদাৰ হৈছে, নিজৰ যান বাহনবিলাকো আনিব পৰা নাই, লগতে শিক্ষকবিলাক আহিবলৈও বহুত কষ্ট হৈছে। আজি বহুত দিনৰ পৰা আমাৰ ৰাস্তাটো বহুত বেয়া, কিন্তু আমাৰ বিধায়ক মহোদয়ক আমি তেখেতক বহুত ভোটত জিকাইছিলোঁ, কিন্তু তেওঁ আজিলৈকে আজি বহু বছৰ 3 বছৰমান হ'লে নেকি, তেওঁ আজিলৈকে আমাৰ আগত দেখাই দিয়া নাই, এই ৰাস্তাটোতো দেখাটো বাদেই। গতিকে তেওঁলৈও আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ ৰাস্তাটো ভাল কৰি দিয়ে, লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়লৈও আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে আমাৰ এই বৰবাম পঞ্চায়তৰ 1 নং ৱাৰ্ডৰ বৰপিয়াল হাবি ৰাস্তাটো আপোনালোকে এবাৰ হ'লেও যাতে চকু মেলি চায়, তাকে আমি সকলো ৰাইজে তেওঁক অনুৰোধ জনাইছোঁ আৰু আমাৰ ৰাস্তাটো সোনকালে পকীকৰণ কৰি দিব বুলি আশাৰে বাট চাই ৰ'লোঁ। 1 নং ৱাৰ্ড বৰবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত আমাৰ এই অতি পিছপৰা অঞ্চল, আমাৰ এই ৰাস্তাটো এনেকুৱা জৰাজীৰ্ণ অৱস্থা হৈ গৈছে নহয়, আমাৰ কণ কণ ল'ৰা ছোৱালী স্কুললৈ আহিবলৈ অসুবিধা হৈছে, সেয়েহে আমাৰ এই সুশান্ত বৰগোহাঁই ডাঙৰীয়াক কৈছোঁ, ভালকৈ শুনিব আপুনি, আপুনি আমাক কিমান প্ৰতিশ্ৰুতি দিছিলে, আপুনি এতিয়া আহকচোন, আপোনাক আমি কি কৰিব পাৰোঁ চাই ল'ব, ইমান কষ্ট কৰি কৰোৱালে আপুনি, কংগ্ৰেছত থাকোঁতেও আপোনাক দিন ৰাত মাইকীয়ে মতায়ে বহুত কষ্ট কৰি জিকাইছিলোঁ, আৰু এই বিজেপিলৈ যোৱাৰ পাছতো আপোনাক আমি কংগ্ৰেছখিনিও জিকালোঁ আপোনাক, আপুনি তাৰ 1 সপ্তাহমান নে 10 দিনমানৰ পাছত আহি আপুনি প্ৰতিশ্ৰুতি দি থৈ গৈছিলে 7 মাহৰ পাছতে আলিটো হ'ব বুলি, ক'ত হ'ল, আপুনি ভালকৈ শুনি লওক, আপোনাক সকিয়নি দিছোঁ, আপুনি দ্বিতীয়বাৰ কেনেকৈ আমাৰ ইয়াত আলি নহ'লে সোমাইহি, আপোনাক চাম আমি মাইকী মহিলাসকলে চাম, সেইখিনিকে কৈ মই আপোনাক অনুৰোধ কৰিছোঁ, আপুনি ইলেকশ্যন আগত আলি ভাল কৰি দিলে দিব আমাক, নহ'লে আমি ভোট বৰ্জন কৰিম। মোৰ মানে ইয়াত 20 বছৰমান চাকৰি কাৰ্যকাল হৈছে, 634 নং বৰপিয়াল হাবি প্ৰাথমিক বিদ্যালয়, এই বিদ্যালয়খনলৈ আহোঁতে আমাৰ কণ কণ ছাত্ৰীৰ লগতে আমাৰ শিশুসকলো বহুত অসুবিধা হৈছে, এতিয়া আপোনালোকে নিশ্চয় ইয়াত ফটো দেখিছে, আমাৰ হেৰি বাইক আঁতৰত থৈ আহিব লাগে আৰু আমি আগতে লাখুটি লৈ আহিবলগীয়া হয়, এতিয়া আপোনালোকে আমাৰ এই প্ৰতিনিধি আমি কয় জিকাই দিওঁ বা তেওঁলোকক ৰাইজে কয় যে আমি জিকাইছোঁ আমাৰ ৰাস্তাটো হ'ব, আজিলৈকে এতিয়ালৈকে আমাৰ ৰাস্তাটো হোৱা নাই, সেইকাৰণে এতিয়া সময় আছে আপোনালোকে কৃতিত্ব হেৰিয়াৰ পৰা বিধায়ক বা মন্ত্ৰীয়ে আমাৰ ৰাস্তাটো অতি সোনকালে ভাল কৰি দিয়ে। কটা বৰপিয়াল হাবি বৰবাং গাঁও পঞ্চায়তৰ 1 নং ৱাৰ্ডৰ 1 নং ৱাৰ্ড, গতিকে এইটো এটা জমৰ যন্ত্ৰণাত খোৱা হাঁকু এখন হৈছে, এই আলিটো আজি কত বছৰ হ'ল আবেদন নিবেদন কৰি কি কৰিলে আবেদন নিবেদন আমি নাজানো, চৰকাৰ আমি মানুহেই নহয়নি, ইয়াত ছাত্ৰ ছাত্ৰী নাই নি, ইয়াত জনসাধাৰণ নাই নি, ইয়াত ভোটাৰ নাই নি, অন্যান্য ভোটাৰে ভোট দি তেখেতসকলক জয় কৰিছে, কিন্তু অধ্যক্ষমিত এই ৰাস্তাটোৰ কাৰণে আবেদন কৰি কৰি আন্দোলন কৰিবগৈ লাগিবনে, ইয়াৰ কাৰণে বিভিন্ন অসমৰ এনেকুৱা এটা ঢাক ঢোল বজাইছে বিজেপি চৰকাৰে, চবতে একদম সোণৰ অসম কৰিছে, এই কি এখন বোকাৰ অসম কৰিছে নেকি, ইয়াত অলপ দিনৰ পিছতে বানপানী সাদৃশ্য হ'ব, ল'ৰা ছোৱালী কণ কণ ল'ৰা ছোৱালী এখন বিদ্যালয়ত আছে গোটেই বোকাৰে লুটুৰি পুতুৰি হৈ আহে, মহাশাল বালেও তেনেকুৱা নহয়, ছাত্ৰ ছাত্ৰী আজি কিমান এটা উৎসৱ পৰ্যায়ত হাত পাৰ দিছে, জোতা দিছে, জোতাবিলাক আহি আকৌ ইয়াত মুচিব লাগে, জোতা খুলি স্কুললৈ আহিবলৈ, তেনে এটা দিন যে এই
তো আছে জুনবেলি তৰাই ঢুকি নোপোৱা। আজিহে গম পাইছোঁ যে আমি গম পাইছোঁ ইতিমধ্যে যে ইয়াত এখন চৰকাৰ নাই, আমাৰ কাৰণে কোনো বিভাগীয় কৰ্তৃপক্ষ নাই, এই ৰাস্তা পদূলি এনেকুৱা বৰবাদ কৰি আমাক এটা জমক যান্ত্ৰণা। আজি যদি কোনোবা বেমাৰী হয় ঠেলাটো নিব নোৱাৰে, আপোনালোকে দেখিছে এইটো ডবল ডবল গাত ঠেলাখনত সাতোটা মানুহ লাগিব ঠেলি ঠেলি নি উলিয়াবলৈ পকী ৰাস্তালৈ, এম্বুলেঞ্চটো নোসোমায়, বাপৰে বাপ তেওঁলোকে সিমান দামী গাড়ী ইয়াত পেলাই নিদিয়ে, কোনো গাড়ী ঘোঁৰা মটৰচাইকেল একোৱে আহিব নাই। গতিকে এনে এটা পৰিস্থিতি যদি আলিটো নহয় তেতিয়াহ'লে আমি এই এক নং ৱাৰ্ডে ডংকি আন্দোলন কৰিবলৈ বাধ্য হ'ম।